প্ৰমোদ বৰুণ মূৰত বিপদ ঘণ্টা। শাসকীয় মিত্ৰজোঁটে মিত্ৰতাৰ দোহাই দি কোকৰাঝাৰ লোকসভা সমষ্টিটো এইবাৰ ঠিকেই এৰি দিলে মিত্ৰ UPPLক। কিন্তু প্ৰমোদ বড়োৱে সমষ্টিটো পায়ো এতিয়া হেৰুৱাবলৈ উপক্ৰম হৈছে, কিয়নো দলীয় টিকটটো কম কষ্টৰে সহজ জয়ৰ অংক কৰি দিলে চিডলিৰ বিধায়ক এইজন জয়ন্ত বসুমতাৰীক। অল্পভাষী নম্ৰ জয়ন্ত বসুমতাৰী ৰাজনীতিত নতুন। কোকৰাঝাৰৰ দৰে এক জটিল সমীকৰণত চলা লোকসভা সমষ্টিত UPPLে জয়ন্ত বসুমতাৰীৰ দৰে ৰাজনীতিত নতুন প্ৰাৰ্থী এগৰাকীক টিকট দিয়াত বিৰোধী BPFৰ বাবে ডাঙৰ সকাহ হিচাপে বিবেচিত হৈছে। UPPLে জয়ন্ত বসুমতাৰীক টিকট প্ৰদানৰ পিছত BPFে আনুষ্ঠানিকভাৱে সমষ্টিটোত প্ৰক্ষেপ কৰিলে BTCত সুদীৰ্ঘকাল ডেপুটি চিফ হিচাপে কাৰ্যনিৰ্বাহ কৰা প্ৰক্ষেপ কৰিলে এইজন খাম্ফা বৰগয়াৰীক। কোকৰাঝাৰতে নহয়, সমগ্ৰ বৰভূমিত হাগ্ৰামা মহিলাৰীৰ পিছতে জনপ্ৰিয় নেতা হিচাপে জনাজাত খাম্ফা বৰগয়াৰীক BPFে কোকৰাঝাৰত প্ৰক্ষেপ কৰি এতিয়া বিপদত পেলালে UPPLক। ইমানেই নহয়, শেহতীয়াকৈ প্ৰতিষ্ঠান বিৰোধী ঢৌ প্ৰবল হ'বলৈ আৰম্ভ কৰিছে বৰভূমিত। দুৰ্নীতি বিৰোধী কথাৰ ফুলজাৰি মাৰি বৰভূমিৰ ক্ষমতাৰ বাকজৰি হাতত লোৱা প্ৰমোদ বড়োৰ নিজৰ দলীয় নেতাই দুৰ্নীতিত নিমজ্জিত হোৱাৰ গুৰুতৰ অভিযোগ উঠিছে। মাত্ৰ কেইদিনমান পূৰ্বে ওদালগুৰিৰ UPPLৰ VCDCৰ অধ্যক্ষ বেঞ্জামিন বসুমতাৰীয়ে টকাৰ বান্দিলৰ ওপৰত শুই থকা এখন ফটো ভাইৰেল হৈছিল, যিটো বিষয়ে UPPLৰ ভিতৰ চৰাৰ কথাবোৰ পোহৰলৈ আনিছিল। তাতে নটা বিধানসভা সমষ্টিৰে সংযুক্ত কোকৰাঝাৰ লোকসভা সমষ্টিৰ জনগাঁথনিৰ ভিত্তিত সমীকৰণ কৰিলে BPF আৰু UPPLৰ মাজৰ ভোটৰ যুদ্ধই লেখত ল'বলগীয়া হ'ব। এই ভোট যুদ্ধত পূৰ্বৰ BTC নিৰ্বাচনত BPFে আৰু UPPLে কিমান ভোট পাইছিল সেয়াও চাবলগীয়া বিষয়। তাতে দুবাৰৰ সাংসদ নৱকুমাৰ শৰণীয়াই তৃতীয়বাৰৰ বাবে এইবেলি কোকৰাঝাৰত নামিব নিৰ্বাচনী যুদ্ধত। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক সমীকৰণো নিশ্চিতকৈ থাকিব, কিয়নো বিধানসভাৰ মজিয়াত হাগ্ৰামা মহিলাৰীৰ দল BPFো আছে শাসকীয় পক্ষৰ সৈতে ফ্ল'ৰ শ্বেয়াৰিঙত। মুঠতে কোকৰাঝাৰ দখলৰ সহজ অংক কৰা, সততে দুৰ্নীতি বিৰোধী কথা কোৱা প্ৰমোদ বড়োৰ অংক এতিয়া নিমিলা অংকলৈ পৰ্যবেক্ষিত হৈছে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। প্ৰমোদ বড়োৰ মূৰত বিপদ ঘণ্টা। শাসকীয় মিত্ৰজোঁটে মিত্ৰতাৰ দোহাই দি কোকৰাঝাৰ লোকসভা সমষ্টিটো এইবাৰ ঠিকেই এৰি দিলে মিত্ৰ UPPLক। কিন্তু প্ৰমোদ বড়োৱে সমষ্টিটো পায়ো এতিয়া হেৰুৱাবলৈ উপক্ৰম হৈছে, কিয়নো দলীয় টিকটটো কম কষ্টৰে সহজ জয়ৰ অংক কৰি দিলে চিডলিৰ বিধায়ক এইজন জয়ন্ত বসুমতাৰীক। অল্পভাষী নম্ৰ জয়ন্ত বসুমতাৰী ৰাজনীতিত নতুন। কোকৰাঝাৰৰ দৰে এক জটিল সমীকৰণত চলা লোকসভা সমষ্টিত UPPLে জয়ন্ত বসুমতাৰীৰ দৰে ৰাজনীতিত নতুন প্ৰাৰ্থী এগৰাকীক টিকট দিয়াত বিৰোধী BPFৰ বাবে ডাঙৰ সকাহ হিচাপে বিবেচিত হৈছে। UPPLে জয়ন্ত বসুমতাৰীক টিকট প্ৰদানৰ পিছত BPFে আনুষ্ঠানিকভাৱে সমষ্টিটোত প্ৰক্ষেপ কৰিলে BTCত সুদীৰ্ঘকাল ডেপুটি চিফ হিচাপে কাৰ্যনিৰ্বাহ কৰা প্ৰক্ষেপ কৰিলে এইজন খাম্ফা বৰগয়াৰীক। কোকৰাঝাৰতে নহয়, সমগ্ৰ বৰভূমিত হাগ্ৰামা মহিলাৰীৰ পিছতে জনপ্ৰিয় নেতা হিচাপে জনাজাত খাম্ফা বৰগয়াৰীক BPFে কোকৰাঝাৰত প্ৰক্ষেপ কৰি এতিয়া বিপদত পেলালে UPPLক। ইমানেই নহয়, শেহতীয়াকৈ প্ৰতিষ্ঠান বিৰোধী ঢৌ প্ৰবল হ'বলৈ আৰম্ভ কৰিছে বৰভূমিত। দুৰ্নীতি বিৰোধী কথাৰ ফুলজাৰি মাৰি বৰভূমিৰ ক্ষমতাৰ বাকজৰি হাতত লোৱা প্ৰমোদ বড়োৰ নিজৰ দলীয় নেতাই দুৰ্নীতিত নিমজ্জিত হোৱাৰ গুৰুতৰ অভিযোগ উঠিছে। মাত্ৰ কেইদিনমান পূৰ্বে ওদালগুৰিৰ UPPLৰ VCDCৰ অধ্যক্ষ বেঞ্জামিন বসুমতাৰীয়ে টকাৰ বান্দিলৰ ওপৰত শুই থকা এখন ফটো ভাইৰেল হৈছিল, যিটো বিষয়ে UPPLৰ ভিতৰ চৰাৰ কথাবোৰ পোহৰলৈ আনিছিল। তাতে নটা বিধানসভা সমষ্টিৰে সংযুক্ত কোকৰাঝাৰ লোকসভা সমষ্টিৰ জনগাঁথনিৰ ভিত্তিত সমীকৰণ কৰিলে BPF আৰু UPPLৰ মাজৰ ভোটৰ যুদ্ধই লেখত ল'বলগীয়া হ'ব। এই ভোট যুদ্ধত পূৰ্বৰ BTC নিৰ্বাচনত BPFে আৰু UPPLে কিমান ভোট পাইছিল সেয়াও চাবলগীয়া বিষয়। তাতে দুবাৰৰ সাংসদ নৱকুমাৰ শৰণীয়াই তৃতীয়বাৰৰ বাবে এইবেলি কোকৰাঝাৰত নামিব নিৰ্বাচনী যুদ্ধত। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক সমীকৰণো নিশ্চিতকৈ থাকিব, কিয়নো বিধানসভাৰ মজিয়াত হাগ্ৰামা মহিলাৰীৰ দল BPFো আছে শাসকীয় পক্ষৰ সৈতে ফ্ল'ৰ শ্বেয়াৰিঙত। মুঠতে কোকৰাঝাৰ দখলৰ সহজ অংক কৰা, সততে দুৰ্নীতি বিৰোধী কথা কোৱা প্ৰমোদ বড়োৰ অংক এতিয়া নিমিলা অংকলৈ পৰ্যবেক্ষিত হৈছে। ব্যুৰো ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।